সকলোকে আপোনাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পৰাগ আছামলৈ। আজি আপোনালোকে থানিলেখি নিশ্চয় অনুমান কৰিছে মই ক'ত যাব ওলাইছোঁ। হয়, মই আজি যাব ওলাইছোঁ ঐতিহ্য মন্দিৰ নামঘৰ, আঠখেলীয়া নামঘৰ। তো আঠখেলীয়া নামঘৰভাগ কেনেকৈ উৎপত্তি হৈছিল তাৰ আপোনালোকৰ আগত কিছু তথ্য দাঙি ধৰিবলৈ চেষ্টা কৰিম। তো গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এয়া গৈ আছোঁ আঠখেলীয়া নামঘৰলৈ। এই নামঘৰভাগ কেনেকৈ প্ৰতিষ্ঠা হৈছিল তাৰ বিষয়ে আপোনালোকৰ আগত সবিশেষ দাঙি ধৰিম। তেন্তে সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি আশা ৰাখিলোঁ। তো ফাইনেলি আমি নামঘৰলৈ সোমাই যোৱা মূল প্ৰৱেশ কৰিছোঁ। ফাইনেলি আমি নামঘৰৰ সন্মুখ ভাগত আমি প্ৰৱেশ কৰিছোঁ। ইয়াত আমি বাইকখন ৰাখি থৈ গৈছোঁ। এইটো আপোনাৰ পাৰ্কিং প্লেচ হয়, তো আমি ইয়াতে পাৰ্কিং কৰিলোঁ। এয়া হ'ল শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ মূল প্ৰৱেশদ্বাৰ। আমি সেৱা কৰাৰ অৰ্থে আমি ইয়াত ধূপ চাকি আমি লৈ আহিছোঁ। ইয়াত দেখিছে এই ঠাইডোখৰতে বন্তি প্ৰজ্বলন গৃহৰূপে স্থাপন কৰি থৈছে। তেন্তে বোলক ভিতৰত আমি বন্তি প্ৰজ্বলন কৰি লওঁ। আমি পুৱাই অহাৰ কাৰণে ভক্তৰ সমাগম কম। তেন্তে বলক নামঘৰৰ ভিতৰ ভাগত প্ৰৱেশ কৰি আপোনালোকক কিছু তথ্য জনাই দিওঁ। শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ, এই নামঘৰভাগ প্ৰতিষ্ঠা কৰিছিল ৰজা গদাধৰ সিংহই। আৰু এই নামঘৰভাগৰ আঁৰৰ ৰহস্য আপোনালোকে বহুতে জানেই। এই নামঘৰভাগ 1970 চনৰ আগলৈকে শ্ৰী শ্ৰী আঠখেলীয়া হৰি মন্দিৰ আছিল বুলি জানিব পাৰি। এই নামঘৰভাগ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত উল্লেখযোগ্য ধৰ্মীয় স্থানসমূহৰ ভিতৰত আঠখেলীয়া নামঘৰ। 1970 চনত বৈষ্ণৱ ধৰ্মৰ পন্থা অনুসৰি হৰি মন্দিৰৰ সলনি নামঘৰ শব্দটি সংযোজন কৰি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ নামেৰে নামাকৰণ কৰা বুলি জানিব পাৰোঁ। এয়া হ'ল নামঘৰৰ মণিকূটৰ চৌহদভাগ। দেখিছে অতি সুন্দৰকৈ সজাই থোৱা আছে। আমি ইয়াত বাহিৰত আহিলোঁ। এইফালে এটা আপোনাৰ পুখুৰী আছে, তো পুখুৰীটোত কি আছে এবাৰ চাই আহোঁ। এই পুখুৰীত প্ৰকাণ্ড প্ৰকাণ্ড কাঁচ মেলি থোৱা আছে। পুখুৰীটোৰ সিটো পাৰত হহা চৰি থকা দেখিছে আপোনালোকে নিশ্চয়। আৰু ইয়াত মানুহবিলাকে আহিলে কিবা এটা নহয় কিবা এটা দিয়ে কাঁচক খাবলৈ, গতিকে আমিও লৈ আহিছিলোঁ। তেন্তে আজিৰ ভিডিঅ'টো ইমানেই আছিল। তো আপোনালোকে কেনেকুৱা পালে জনাব। শেষত আমি প্ৰসাদ এভাগ লৈ নামঘৰৰ পৰা বিদায় মাগিলোঁ।
তেন্তে লাইক কমেন্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ বাই বাই টাটা, জয় আহোম।